Hello viewers, Namaskar and welcome back to another episode of Khati Axomiya vlog. Dubai jiman bur axomiya thake sobor karone aji ta bahut dangor din. Dubai boliye noy prithibir ji kunu kunate jiman axomiya ase sobor karone mol bhabu. Bahut dangor din karon Dubai nirman hobo goi ase eta axomiya nangor. Etia goi asu moi tar loi e karone bhabilu video ta banao moi ki byabosthat ki kori pele ami nangor tu yate sthapito koribo karone goi asu. Karon bahut bosor dhori jug jugantor dhori pele yat axomiya Dubai thake arab dekhot thake kintu ei kotha tu ketiao kono bhaban asile je Dubai nisna jagat nangor এটা কেতিয়াবা স্থাপিত হ'ব আৰু এই দিনটো আজি আহি গ'ল আমাৰ কাৰণে এটো বহুত ডাঙৰ সৌভাগ্যৰ কথা আৰু অসমৰ পৰা যোন মেইন সত্ৰৰ সত্ৰাধিকাৰ হয় তেখেত আহিছে তেখেতৰ নাম শ্ৰী পিতাম্বৰ দেৱ গোস্বামী ডাঙৰিয়া তেখেতে আহিছে প্ৰভু ঈশ্বৰ আহিছে আজি আমাক আশীৰ্বাদ কৰিবৰ কাৰণে আৰু কি ব্যৱস্থা তেওঁ কি কৰিব গোটেইখিনি বস্তু আপোনালোকক এই ভিডিঅটোত মই দেখাম চাওক আৰু এটা কথা মই কৈ দিওঁ বহুতে জানিব বিচাৰে কি ডুবাইত পূজা পাতল হয়নে নহয় ইয়াতে পূজা পাতল হয় ময়ো আগতে এবাৰ ভিডিঅ' এটা বনাইছিলোঁ য'ত সত্যনাৰায়ণ পূজা আমাৰ ঘৰত পাতিছিলোঁ আৰু সব ধৰণৰ পূজাই হয় ইয়াতে আপুনি পূজাৰী পুৰোহিতো পাব ইয়াতে আৰু লগতে দুৰ্গা পূজা দিৱালী ধৰক কালী পূজা এনেকুৱা ধৰণৰ পূজাবোৰো হয় দুবছৰ ধৰি কভিডৰ কাৰণে হোৱা নাছিলে কিন্তু এবাৰ মই ব্লগ বনাম আপোনালোকক দেখাম কেনেকৈ দুৰ্গা পূজা হয় ইয়াতে আৰু লগতেতো আপোনাৰ মন্দিৰৰ ভিডিঅ' এটা মই অলৰেডি আগতে এবাৰ বনাইছোঁৱেই কাৰণ বেলেগ বেলেগ সম্প্ৰদায় বেলেগ বেলেগ ধৰ্মৰ মানুহ ইয়াত থাকে এতিয়া ধৰক পাঞ্জাবী যিসকল পাঞ্জাবী আছে তেখেতৰ কাৰণে গুৰুদ্বাৰা আছে ইয়াতে খ্ৰীষ্টিয়ানছবোৰৰ কাৰণে গীৰ্জাঘৰ আছে ইয়াতে গতিকে এনেকুৱা নাই যে অকল এটা ধৰ্মকে ফ'কাছ কৰি পেলাই তেওঁলোকে থাকে চব ধৰ্ম ইয়াতে ফ'ল' কৰা হয় গতিকে আমাৰ কাৰণে বহুত ডাঙৰ কথা আজি এটা নামঘৰ আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে গৈ আছোঁ আহক আপোনালোকক লৈ যাওঁ আৰু লৈ গৈ পেলাই দেখাওঁ চাই থাকিব মৰম দি থাকিব জয় অসম আৰু সুমন দাই লৈ গৈ আছে গোঁসাই ঈশ্বৰলৈকে ওচৰলৈ আৰু আৰু ডুবাইলৈ আহোঁতে আমাৰ এটা আন্তৰিক ইচ্ছা আছিল যে আমি অসমীয়া ৰাইজক এটা আধ্যাত্মিক উপহাৰ দিব লাগে সেই আধ্যাত্মিক উপহাৰটোৰ কাৰণে আমি এখন সিংহাসন লৈ আহিছোঁ সৰু সিংহাসন যি সিংহাসনখনে নাম আমাৰ নামঘৰৰ পৰিচয় প্ৰদান কৰে আমি ইয়াত অসমৰ নিচিনা এটা ব্যাগুম নামঘৰ হোৱাটো বিচৰা নাই সম্ভৱো নহয় লোকৰ দেশৰ কথা মাটিৰ কথা আৰু ডাঙৰ এটা তাৰ নিচিনা হল ঘৰ পাব এনেকুৱাও নহয় কিন্তু কাৰোবাৰ যদি লাইব্ৰেৰী ঘৰ আছে কাৰোবাৰ যদি কিবা সৰু ৰুম এটা আছে সেই ৰুমটোতে সেই সিংহাসনখন যদি আপোনালোকে থয় তাতে যদি আপোনালোকে কেতিয়াবা ধূপ চাকি গছ লগাই কীৰ্তনখন পাঠ কৰে বিহুৰ দিনা গুৰু তেতিয়া আমাৰ মনটো ভাল লাগিব আৰু এইখিনিলৈ আহা আৰু তেতিয়া লগে লগে হেৰি এইটো কি কয় আপোনালোকৰো নিশ্চয় অসমীয়া হিচাপে অকণমান এটা বিশেষ এটা পৰিচয় থাকিব গতিকে সেইকাৰণে আমি তেনেকুৱা কথা এটা মনতে কল্পনা কৰি আহিছিলোঁ যদি এইটো আপোনালোকৰ ভিতৰত সম্ভৱ হয় বুলি ভাবে আৰু আমি জনাত ডুবাইত বহুত অসমীয়া মানুহ আছে গোটেইখিনি একেলগ হোৱাটো সম্ভৱ নহয় ক'ৰবাত 10-15 ঘৰেও যদি আপোনালোকে যেনেকৈ মাঘৰ বিহু পাতে বা বহাগ বিহু পাতে সেই 15 ঘৰেও মিলি যদি সেইদিনাখন আসনখনৰ সন্মুখত ধূপ চাকি গছ লগায় আমি ভাবোঁ সেইটো এটা কৃতাৰ্থ হ'ব আৰু তাৰ লগে লগে কেতিয়াবা এই ধৰি লওক আপোনালোকে বিহু পাতিছে গুৰুতিথি পাতিছে সেইটো অনুষ্ঠানটোক সেই নামঘৰ বুলিয়েই ক'লোঁ আৰু সেই অনুষ্ঠানটোক কেন্দ্ৰ কৰি আপোনালোকে ধৰি লওক কেতিয়াবা আমাৰ সত্ৰীয়া সংস্কৃতি প্ৰদৰ্শন কৰিলে আমাৰ ভাওনা এখন প্ৰদৰ্শন কৰিলে আপোনালোকে যদি আমাক কয় আমিও কেতিয়াবা কেতিয়াবা তাৰ পৰা লৈ আহিম আপোনালোকৰ পৰা আমি খৰচ নিবিচাৰোঁ আমাৰ মানুহক আমি পঠাই দিম আমাৰ সত্ৰৰ দায়িত্ব কিন্তু ইয়াত আপোনালোকে থকা খোৱা মেলা হয়তো ব্যৱস্থাখিনি কৰিব লাগিব গতিকে আগলৈ আমাৰ সেইটো এটা ইচ্ছা যে অকল আধ্যাত্মিক কথাই নহয় সাংস্কৃতিকভাৱেও আপোনাসকলৰ লগত যাতে আমি এটা ভাৱৰ আদান প্ৰদান কৰিবৰ কাৰণে দুৱাৰখন খুলিব পাৰোঁ আপোনালোকৰ ইয়াত হয়তো সত্ৰীয়া সংস্কৃতি চৰ্চা আছে কিন্তু আমি যদি তেনেকৈ মাজুলীৰ পৰা আপোনালোকক ইয়ালৈ প্ৰেৰণ কৰিব পাৰোঁ আমাৰ মনটো ভাল লাগিব এইখিনি কথা আৰু আৰু নামঘৰটো এতিয়া অস্থায়ীভাৱে ইয়াতে স্থাপিত কৰা হৈছে আপোনালোকক দেখাওঁ মই অতি সুন্দৰ দেই বাপৰে বিশ্বাসে নহয় ডুবাইত মানে ইমান ধুনীয়াকৈ আপোনালোকে গোটেই হেৰি কৰিছে মানে এইটো তেখেতৰ মন্দিৰ আছিলে মানে ন অশ্বিনীদাহঁতৰ মন্দিৰতে আমাক এটা হেৰি দিছে জেগা এটা দিয়া হৈছে আৰু ডুবাইত পোনপ্ৰথমবাৰৰ বাবে গোৱা হ'ল হৰিৰ নাম আহক আপোনালোকক লৈ যাওঁ আৰু দেখাওঁ সেই মুহূৰ্তটো
ইয়াৰ মাজত আমাৰ সুমনদা পুৰা ধুতি লগাই আল লাগিছে বোলা পুৰা আসল মানে সত্ৰৰ পৰা ওলাই অহা যেনে লাগিছে একদম কৃষ্ণ ৰে মানে অন্তৰ খুজি হেপি মানে বহুত ডাঙৰ কাম কৰিলে কিন্তু এটো এটো বহুত ডাঙৰ কাম কৰিলে একদম মানে আমি আপোনাক সদায় মানে আমি এইটো কাৰণে মানে হেৰি ডাঙৰ এটা চেলিউট দিওঁ কি সদায় আপুনি এনেকুৱা ধৰণৰ কামবোৰ কৰে আগভাগ সদায় লয় আপুনি বহুত ডাঙৰ কাম কৰিলে এইটো থেংক ইউ ভেৰি মাছ বঢ়িয়া লাগিছে মানে বৰমেধি বাপটো দিলে বহুত ডাঙৰ ৰেছপঞ্চিবিলিটি দিলে আচ্ছা মোক প্ৰসাদ পিন্ধাই দিছিলে বিৰাট সুখী আৰু আমি আমি অস্থায়ীভাৱে আমি আজি স্থাপিত কৰিলোঁ আমাৰ এখন ভাৰ আমি অতি সোনকালে আৰু আমাৰ মাজুলীৰ উৎপলদা উৎপলদা ক'ত গৈ আছে আপুনি এতিয়া প্ৰভুচৰৰ সতে এতিয়া গুৰুদ্বাৰলৈ যাম কাৰণ ইয়াৰ যিটো গুৰুদ্বাৰা পঞ্জাৱী লোকসকলৰ মানে তাত এটা ইভেণ্ট আছে আচ্ছা তো প্ৰভুচৰক তালৈ নিমন্ত্ৰণ জনাইছে আচ্ছা আমি প্ৰভুচৰ গুৰুদ্বাৰলৈ গৈ আছে এতিয়া মানে গুৰুদ্বাৰৰ লগত আমি তাত গৈ পেলাই এবাৰ তেওঁলোকক লগ কৰিম আৰু মেইন মাজুলীৰ মেইন মানুহ খুব ভাগ্যৱান যে আজি প্ৰভুচৰৰ লগত এনেকৈ সময় কটাবলৈ পাইছোঁ আৰু ইমান ডাঙৰ এটা কাম হ'ল ইয়াত বহুত দিনৰ পৰা যিটো আমি আশা কৰি আছিলোঁ হোৱা নাছিলে তো আমি আমাৰ কাৰণে সঁচাকৈ সৌভাগ্যৰ দিন সঁচা কথা ঠিক কৈছে কিন্তু